সকলোৱে সন্মান জনাই জুবিন গাৰ্গ দেৱৰ এটি কবিতা মই আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতাটিৰ নাম হৈছে ডাষ্টবিন। মোৰ কাম চফা কৰা, মোৰ পঢ়া শুনা নাই, পঢ়িবলৈ মনো নাই। বৰষুণত নাচোঁ, ৰ'দত খেলোঁ, মজা লাইফ। মানুহে গালি পাৰে, মই বোলে ডেণ্ডাইট খাওঁ। আৰে বেলেগে মদ খায়, ভাং খায়, কোকেন খায়, পইচা আছে, আমি কি খাম? মোৰ গাৰ্লফ্ৰেণ্ড ষ্টেচনত থাকে, মই ৰাতি ৰাতি যাওঁ, তাইক লগ পাওঁ। এদিন জুবিন গাৰ্গক লৈ গৈছিলোঁ তাইক দেখুৱাবলৈ, তাই নাহিল। পৃথিৱীখন বৰ কমপ্লিকেট। ষ্টেচনটোৰ সিপাৰে মোৰ ঘৰ। ৰাতি যেতিয়া দেউতাই মোৰ পিঠি দুফাল কৰি থাকে, মোৰ কামিহাৰ কেইডালে কয়, বাপেৰৰ মূৰটো কৰি আছ ইমান দিনে, পিঠিখনে চিধা কৰিব নোৱাৰিলি। তাইক মই বৰ ভাল পাওঁ। তাই ষ্টেচনত ভাং বেচে ৰাতি। আৰে লাগিলে মই বেচিম, এনেকৈ বিয়া পাতিব নোৱাৰিতো। মোৰ এতিয়া 8 বছৰ, তাইৰ 14 বছৰ। বয়সৰো কথা আছে নহয়, নাজানো আৰু ডাঙৰ হ'লে কি হওঁ, কিন্তু চফা কৰি যাম মই চেলিম। ভিডিঅ'টি চোৱাৰ বাবে আপোনালোক সকলোলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ এই নতুন চেনেলটোত আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুবৰ্গৰ মাজত অলপ শ্বেয়াৰ কৰি আমাক এই ক্ষুদ্ৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। জয় আই অসম।